ডায়াবেটিস টো হৈছে গ্লুকোজ মেটাবলিজিমৰ এটা মানে এবনৰ্মেলিটিৰ কাৰণে ব্লাডত সুগাৰটো বাঢ়ি যায়, ইনসুলিনৰ একচনটো নাইকিয়া হৈ যায়, ইনসুলিন একচন প্ৰপাৰলি কৰিব নোৱাৰে, ফলত সুগাৰ বাঢ়ি যায়। সুগাৰ বাঢ়ি গ'লে মানুহৰ প্ৰেচাৰ বেছি হ'ব, পিয়াহ বেছি লাগিব, মানুহজন ক্ষীণাই যাব, অলস লাগিব, দুৰ্বল লাগিব আৰু চকুৰ দেখাৰ ব্যতিক্ৰম হ'ব পাৰে বা ডায়াবেটিছৰ নাৰ্ভ কমপ্লিকেশ্যনছ বা অন্যবিলাক হ'বগৈ পাৰে। সেইকাৰণে ৰেগুলাৰ ব্লাড চুগাৰ চেকআপ আৰু যিবিলাক মানুহৰ ফেমিলিত ব্লাড চুগাৰৰ হিষ্ট্ৰী আছে তেওঁলোকে ৰেগুলাৰ এই ব্লাড চুগাৰ চেকআপ কৰি থাকিব লাগে। আৰু যিসকল অলস জীৱন অৰ্থাৎ চিডেণ্টেৰী লাইফষ্টাইল যিটো কয় সেইটো চেঞ্জ কৰিব লাগে আৰু ডুইং ৰেগুলাৰ এক্সাৰচাইজ, আৰু সেইটো কৰিলে অন্ততঃ চুগাৰটোৰ পৰা বাচি থাকিব পাৰে। আৰু GDM যাৰ জেষ্টেচনেল প্ৰেগনেন্সি টাইমত ডায়েবেটিছ আছে তেওঁলোকেও ৰেগুলাৰ ব্লাড চুগাৰ চেক কৰিব লাগে।